নমস্কাৰ ডি লাৰ্ণিং আছাম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'ত ত্ৰিছটাকৈ ভাৰতীয় ইতিহাসৰ অতিকৈ গুৰুত্বপূৰ্ণ চমু প্ৰশ্নোদৰ্থসমূহ আলোচনা কৰিম পূৰ্বতেও ভাৰতীয় ইতিহাসৰ কেইটামান গুৰুত্বপূৰ্ণ চমু প্ৰশ্নোদৰ্থসমূহ পূৰ্বৰ ভিডিঅ'ত আলোচনা কৰি গৈছোঁ যদি সেই ভিডিঅ'সমূহ এতিয়ালৈকে আপোনালোকে চোৱা নাই তেন্তে চেনেলটোত ভিজিট কৰি সেই ভিডিঅ'সমূহ চাই ল'ব পাৰে যিহেতু অসমত বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষা অনুষ্ঠিত হ'বলৈ গৈ আছে বিশেষকৈ স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব আৰু যিমান পাৰে ভিডিঅ'টো শেষলৈকে চাবলৈ চেষ্টা কৰিব লগতে যদি চেনেলত কোনোবাই নতুনকৈ প্ৰৱেশ কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্ন ইংলিছ এডুকেশ্যন এক্ট এইটিন থাৰ্টি ফাইভ ৱাজ বেষ্ট অন দ্য ৰিপৰ্ট অৱ হুইচ কমিশ্যন ইংৰাজী শিক্ষা আইন ওঠৰশ পঁয়ত্ৰিছ কোনখনে আয়োগৰ প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি কৰা হৈছিলে কি হ'ব ৰাইট অপশ্যনটো অপশ্যন চি মেকুলেজ মেনিড আৰু মনত ৰাখি ল'ব লৰ্ড মেকুলেক কি বুলি কয় ইংলিছ এডুকেশ্যনৰ পিতৃ বুলি কয় সেইটো মনত ৰাখি ল'ব আৰু চাওক আৰু এটা কুৱেশ্যন সুধিব পাৰে উৰ্ডছ ডিছপেচৰ ওপৰত সেইটো মনত ৰাখি ল'ব উৰ্ডছ ডেছপেচৰ ওপৰতো কুৱেশ্যন আহে যে উৰ্ড ডেছপেচক কি বুলি জনা যায় বা ইজ নৌন এজ বুলি সুধিব পাৰে কি হ'ব মেগনাকার্টা বুলি জনা যায় নেক্সট কুৱেশ্যন হু ৱাজ দ্য ভাইচ ৰয় অৱ ইণ্ডিয়া হুৱেন দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ ফৰ্মড ইন এইটিন এইটি ফাইভ ওঠৰশ পঁচাশী চনত জাতীয় কংগ্ৰেছ ভাৰতীয় জাতীয় কংগ্ৰেছ যেতিয়া গঠন হৈছিলে সেই সময়ছোৱাত ভাৰতৰ ভাইচ ৰয় কোন আছিলে কি হ'ব ৰাইট অপশ্যনটো অপশ্যন চি লৰ্ড ডাভৰিন যদি এটা কথা মনত ৰাখি ল'ব সুধিব পাৰে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰতিষ্ঠাপক কোন আছিলে মনত ৰাখি ল'ব কি হ'ব এ অ' হিউম এলন অক্টোভিয়ান হোম হয় আৰু ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ফাৰ্ষ্ট প্ৰেজিডেণ্ট প্ৰেজিডেণ্ট বুলি সুধিব পাৰে বা সভাপতি কোন আছিল বুলি সুধিব পাৰে কি হ'ব উমেশ চন্দ্ৰ বেনাৰ্জী হয় নেক্সট কুৱেশ্যন হু ৱাজ দ্য লাষ্ট কিং অৱ মৌৰ্য ডাইনেষ্টি মৌৰ্য বংশৰ প্ৰতি শেষৰজন শেষৰ ৰজাৰ কথা সুধিছে কোন হ'ব কি হ'ব ৰাইট অপশ্যনটো অপশ্যন ডি বৃহ দত্ত মনত ৰাখি ল'ব প্ৰথমজন বুলি ক'লেতো সকলোৱে জানে কি হয় চন্দ্ৰগুপ্ত মৰিয় আছিলে আৰু মৰিয় বংশটো ভাৰতবৰ্ষৰ একেবাৰে পুৰণি বংশ হয় সেইটো মনত ৰাখি ল'ব নেক্সট কুৱেশ্যন টিপু চুলতান ৰুল্ড ফ্ৰম টিপু চুলতানে শাসন কৰিছিলে ক'ৰ পৰা শাসন কৰিছিলে তেওঁ কি বৰা অপশ্যনটো অপশ্যন এ মাইচ'ৰ আমি যদি চাওঁ মাইচ'ৰৰ টাইগাৰ বুলি কাক জনা যায় বুলি সুধি পৰীক্ষাত কাক জনা যায় টিপু চুলতান টিপু চুলতানৰ পিতৃ আছিলে হায়দৰ আলী আৰু সুধিব পাৰে আপোনালোকক যে টিপু চুলতানৰ পিতৃৰ নাম কি আছিলে হায়দৰ আলী মনত ৰাখি ল'ব আৰু ক'ৰ শাসক আছিলে মাইচোৰৰ আৰু তেওঁক মাইচোৰৰ টাইগাৰ বুলি জনা যায় নেক্সট কুৱেশ্যন হুইচ মোগল এম্পায়াৰৰ প্ৰহিবিডেড দ্য ইউজ অফ টবাকো কোনজন মোগল সম্ৰাটে ধপাতৰ ব্যৱহাৰ নিষিদ্ধ কৰিছিলে কিয় বৰাইট অপশ্যনটো অপশ্যন চি জাহাংগীৰ জাহাংগীৰৰ পিতৃ কোন আছিলে সেইটো মনত ৰাখিব আকবৰ আকবৰৰ ল'ৰা জাহাংগীৰ জাহাংগীৰৰ পুত্ৰ বুলি ক'লে শ্বাহজাহান শ্বাহজাহানৰ পুত্ৰ বুলি ক'লে ঔৰংগজেব ঔৰংগজেব বহুত নিষ্ঠুৰ আছিল তেওঁ তেওঁৰ পিতৃকে কি কৰি ৰাখিছিলে জেলত ভৰাই ৰাখিছিলে যেতিয়া তাজমহল নিৰ্মাণ কৰাৰ পাছতে তেওঁ পিতৃক আগ্ৰাৰ ওচৰত তাজমহলৰ আগতে কি কৰিছিলে জেলত বন্দী কৰি ৰাখিছিলে নেক্সট কুৱেশ্যন দ্য ফাৰ্ষ্ট জইণ্ট এচেম্বলি ৱাজ অৰ্গেনাইজড এট এ প্ৰথম জৈন সভাৰ জৈন সভাৰ আয়োজন ক'ত কৰা হৈছিলে কি হ'ব ৰাইট অপশ্যনটো কি হ'ব পাৰে অপশ্যন এ পাটলিপুত্ৰ প্ৰথম জৈন সভা কোনজন ৰজাৰ সময়ছোৱাত হৈছিল বুলি সুধিব পাৰে মনত ৰাখি ল'ব চন্দ্ৰগুপ্ত মৰিয়া যদি আমাক জৈন সভা প্ৰথম জৈন সভা নিদি পেলাই প্ৰথম বৌদ্ধিষ্ট কাউন্সিল বুলি দিব পাৰে তেতিয়া মনত ৰাখিব কি হ'ব ৰাজগৃহ হ'ব যদি প্ৰথম বৌদ্ধিষ্ট কাউন্সিল ক'ত হৈছিলে বুলি সুধে ৰাজগৃহ আৰু প্ৰথম জৈন সভা বুলি ক'লে পাটলিপুত্ৰ আৰু সেই সময়ছোৱাত কোন আছিলে ৰজা চন্দ্ৰগুপ্ত মৌৰ্য নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলয়িং ইজ দ্য চিম্বল অফ জৈন তীৰ্থংকাৰ মহাবীৰা মহাবীৰৰ জৈন তীৰ্থংকাৰ মহাবীৰৰ প্ৰতীকটো কি হয় কি হ'ব ৰাইট অপশ্যনটো অপশ্যন বি লায়ন যদি মহাবীৰৰ কথা সোধে প্ৰতীক কি হ'ব লায়ন যদি ঋষভদেৱ সোধে তেন্তে কি হ'ব বুল সেইটো মনত ৰাখি ল'ব আৰু মহাবীৰৰ মাৰ নাম কি আছিলে ত্ৰিশল্লা আছিলে আৰু মহাবীৰ একেবাৰে শেষৰজন কি হয় তীৰ্থং কৰা হয় এইটো মনত ৰাখি ল'ব আৰু যোনসকলৰ প্ৰথম তীৰ্থং কৰা কোন আছিলে ঋষভদেৱ নেক্সট কুৱেশ্যন ৱেন ডিড মহমুদ গজনী এটেক সোমনাথ টেম্পুল মহমুদ গজনীয়ে কেতিয়াও সোমনাথ মন্দিৰ আক্ৰমণ কৰিছিলে কিমান চনত খুজিছে কিয় বৰাই অপশ্যনটো অপশ্যন বি কিমান এক হাজাৰ পঁচিছ এডিট আৰু যেতিয়া মহম্মদ গজনীয়ে সোমনাথ মন্দিৰ আক্ৰমণ কৰিছিলে ভাৰতৰ ৰজা বা ভাৰতবৰ্ষত কোনজন হিন্দু শাসকে শাসন কৰিছিল বুলিব পাৰে সেইটো সুধিব পাৰে আপোনালোকক মনত ৰাখিলে সেইকাৰণে ভীমা ৱান আমি আগৰ ভিডিঅ'টো আলোচনা কৰি গৈছিলোঁ আৰু মহম্মদ গজনীয়ে কেইবাৰ আক্ৰমণ কৰিছিলে সোতৰবাৰ নেক্সট কুৱেশ্যন ঢলাবিৰা ইজ চিটুৱেটেড এট দ্য বেংক অফ হুইচ ৰিভাৰ ঢলাবিৰা কোনখন নদীৰ পাৰত অৱস্থিত ঢলাবিৰা কি হয় এটা হৰাপান চাইড হয় সুধিছে আমাক কুৱেশ্যনত কোনখন নদীৰ পাৰত অৱস্থিত বুলি সুধিছে কি কৰা এটা অপশ্যনটো অপশ্যন বি ৰোণী ৰিভাৰ আৰু চাওক ঢলাবিৰা কোনটো ৰাজ্যত অৱস্থিত বুলিও সুধে সেইটো মনত ৰাখি ল'ব কোনখন ৰাজ্যত আছে গুজৰাটত নেক্সট কুৱেশ্যন হুইচ এমং দ্য ফলয়িং বুকছ ইজ নট ৰিটেইন বাই ভগত সিং তলৰ কোনখন কিতাপ ভগত সিঙৰ দ্বাৰা লিখা নহয় মানে ভগত সিঙে লিখা নাছিলে ৰচনা কৰা নাছিলে কিয় ৰাইট অপশ্যনটো অপশ্যন ডি প্ৰিজন ডায়েৰী প্ৰিজন ডায়েৰীটো কোনে ৰচনা কৰিছিলে জয়প্ৰকাশ নাৰায়ণে আৰু বাকীবোৰ কোনে ভগত সিঙে আৰু এটা কুৱেশ্যন বনায় ইয়াৰ পৰা যে ভগত সিঙে জেলত যেতিয়া আছিলে সেই সময়ছোৱাত ৰচনা কৰা কিতাপৰ নাম কি সুধিব পাৰে হুৱাই আই এম এন এথেইষ্ট এইটো মনত ৰাখি ল'ব নেক্সট কুৱেশ্যন ৱেন ৱাজ দ্য প'ষ্ট অফিচ এক্ট ৱাজ ইণ্ট্ৰডিউছ ডাকঘৰৰ আইন কেতিয়া প্ৰৱৰ্তন কৰা হৈছিলে কি ক'ৰা ৰাইট অপশ্যনটো অপশ্যন বি এইটিন ফিফটি ফ'ৰ পষ্টেল অফিচ এক্ট বুলি ক'লে এইটিন ফিফটি ফ'ৰ আৰু ফাৰ্ষ্ট ৰেল কিমান চনত আৰম্ভ কৰিছিলে বা ইন্ট্ৰডিউচ কৰিছিলে বুলি ক'লে এইটিন ফিফটি থ্ৰী এইটো মনত ৰাখিব ইলেক্ট্ৰিক টেলিগ্ৰাফ যদি সোধে কি হ'ব এইটিন ফিফটি টু একেবাৰে মনত ৰাখি ল'ব যে ইলেক্ট্ৰিক টেলিগ্ৰাফ বুলি ক'লে এইটিন ফিফটি টুত ফিফটি থ্ৰীত কি ৰেল আৰম্ভ ৰে'ল আৰম্ভ কৰিছিলে সকলোৱে জানে আৰু ফিফটি ফ'ৰত পষ্ট অফিচ এক্ট এই গোটেইখিনিখনে ইণ্ট্ৰডিউচ কৰিছিলে লৰ্ড ডেল হাউচিয়ে কৰিছিলে সেইকাৰণে লৰ্ড ডেল হাউচিয়ে কি বুলি কয় মেকাৰছ অৱ মডাৰ্ণ ইণ্ডিয়া বুলিও কোৱা হয় নেক্সট কুৱেশ্যন ৱেন ডিড হোম ৰোল মুভমেণ্ট মুভমেণ্ট ষ্টাৰ্ট হোম ৰোল আন্দোলন কিমান চনত হৈছিলে কিয় বাৰু ৰাইট অপশ্যনটো অপশ্যন বি নাইনটিন ছিক্সটিন আৰু চাওক হোম ৰোল আন্দোলন কোনে আৰম্ভ কৰিছিলে এনি বেচেন্দ আৰু বাল গংগাধৰ তিলকে এনি বেচেন্দে কোনটো ঠাইৰ পৰা আৰম্ভ কৰিছিলোঁ বুলি পৰীক্ষাত সুধি বহুবাৰ সুধিছে সেইকাৰণে আপোনালোকে মনত ৰাখি ল'ব এনি বেচেন্দে ক'ৰ পৰা আৰম্ভ কৰিছিলে মাদ্ৰাজৰ পৰা আৰু বাল গংগাধৰ তিলকে ক'ৰ পৰা বেলগামৰ পৰা নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলয়িং ইনস্ক্ৰিপশ্যনছ ৱাজ ইছ্যু বাই সমুদ্ৰগুপ্ত তলৰ কোনটো শিলালিপি সমুদ্ৰগুপ্তই জাৰি কৰিছিলে সমুদ্ৰগুপ্তক কি বুলি জনা যায় ফাদাৰ অফ ইনস্ক্ৰিপশ্যন বুলিও জনা যায় আৰু ইয়াত সুধিছে সমুদ্ৰগুপ্তই কোনটো শিলালিপি জাৰি কৰিছিল বুলি সুধিছে কি হ'ব অপশ্যন এ এলাহবাদ পিলাৰ ইনছক্ৰিপশ্যন আৰু আমি যদি চাওঁ এলাহবাদ পিলাৰ ইনছক্ৰিপশ্যনৰ আৰু এটা নাম আছে প্ৰয়াগ প্ৰশস্তি বুলিও কয় সেইটোকুৰে ৰচনা কৰিছিলে হৰিচেন নেক্সট কুৱেশ্যন দ্য বেটেল অফ বাবৰ এণ্ড ৰাণাচাংগা ৱাজ ফৰ্টেড বাবৰ আৰু ৰাণাচাংগাৰ যুদ্ধ মাজত হোৱা যুদ্ধটো সুধিছে যে বাবৰ আৰু ৰাণাচাংগাৰ মাজত যোনটো যুদ্ধ হৈছিলে সেই যুদ্ধৰ কথা সুধিছে কি হ'ব কি হ'ব অপশ্যন বি খানুৱা বেটেল অফ খানুৱা হয় মনত ৰাখি ল'ব পানীপটটো কিমান চনত হৈছিলে পোন্ধৰশ ছাব্বিছত খানোৱাটো পোন্ধৰশ সাতাইছ চান্দেৰী টো পোন্ধৰশ আঠাইছ ঘাগৰাকী হৈছিলে পোন্ধৰশ ঊনত্ৰিছ চনবিলাক চিৰিয়েলি ক্ৰ'নলজিকেলি আছে আপোনালোকে মনত ৰাখিবলৈ সুবিধা হ'ব নেক্সট কুৱেশ্যন ইন হুইছ ৱেৰ ইন হুৱেৰ ৱাজ অৰ্গেনাইজড দ্য ফৰ্থ বৌদ্ধিষ্ট কাউন্সিল বাই কনিস্ক কনিস্কই কি কৰিছিলে ক'চ চতুৰ্থ বৌদ্ধিষ্ট পৰিষদ কি কৰিছিলে আয়োজন কৰিছিলে কিয় পৰা এটা অপশ্যনটো অপশ্যন ডি কাশ্মীৰ প্ৰথমটো ক'ত হৈছিলে ৰাজগৃহত আমি আগতে গম পাইছিলোঁ প্ৰথমটোৰ কথা ছেকেণ্ডটো বৈশালী তিনি নম্বৰটো পাটলিপুত্ৰ চাৰি নম্বৰটো কাশ্মীৰ কোনে কৰিছিলে কাশ্মীৰত কনিষ্কই নেক্সট কুৱেশ্যন হুইচ ইণ্ডিয়ান কিং ফট এগেইনষ্ট মহম্মদ ঘড়ী এ তৰাইন এলেভেন নাইণ্টি ওৱান এ ডি কোনজন ভাৰতীয় ৰজাই এঘাৰশ একানব্বৈ খ্ৰীষ্টাব্দত তৰাইনৰ যুদ্ধত মহম্মদ ঘড়ীৰ বিৰুদ্ধে যুদ্ধ কৰিছিলে কিয় পৰা এটা অপশ্যনটো অপশ্যন এ পৃথিৱীৰাজ চৌহান পৃথিৱীৰাজ চৌহানে মহম্মদ ঘড়ী কি কৰিছিলে তৰাইনৰ প্ৰথম যুদ্ধত কি কৰিছিলে পৰাজিত কৰিছিলে দ্বিতীয় দুই নম্বৰ যুদ্ধ হ'ল বা এঘাৰশ বিৰান্নব্বৈত তৰাইনৰ দ্বিতীয় যুদ্ধ হ'ল সেই সময়ত কি হৈছিলে মহম্মদ ঘড়ীয়ে পৃথিৱীৰাজ চৌহানক কি কৰিছিলে আকৌ পৰাজিত কৰিছিলে নেক্সট কুৱেশ্যন হুইচ ৱাজ দ্য ফাৰ্ষ্ট ষ্টেট এনেক্স আণ্ডাৰ দ্য ড'ক্ৰেইন অফ লেপ্স স্বত বিলোপ নীতিৰ অধীনত কোনখন ৰাজ্যক সংলগ্ন কৰা হৈছিলে প্ৰথম ৰাজ্যখন কোন আছিলে অপশ্যন ডি চাতাৰা আৰু কিমান চনত কৰা গৈছিল বুলি বহুবাৰ পৰীক্ষাত সুধিছে মনত ৰাখি ল'ব সেইকাৰণে এইটিনত ডক্ৰেইন অফ লেপচ যোনটো স্বত বিলোপ নীতি আছিলে কোনে ইণ্ট্ৰডিউচ কৰিছিল বুলিও সোধে পৰীক্ষাত কোনে কৰিছিলে লৰ্ড ডেলাউচি নেক্সট কুৱেশ্যন দ্য চিলভাৰ কইন ইণ্ট্ৰডিউচ বাই চেৰচা চুৰী ৱাজ কল্ড চেৰছা চুৰীয়ে যোনটো ৰূপৰ মুদ্ৰা প্ৰচলন কৰিছিলে সেই মুদ্ৰাটোৰ নাম কি আছিলে কি বৰা এটা অপশ্যনটো অপশ্যন চি ৰূপিয়া মনত ৰাখি ল'ব আমি যদি টানকা চাওঁ এইটো চিলভাৰ কইন আছিলে কিন্তু কোনে ইণ্ট্ৰডিউচ কৰিছিল বুলিও সোধে কোনে কৰিছিলে টকাটো ইলটোত মিছে আৰু ইল্টুট মিছে আৰু এটা কইন প্ৰচলন কৰিছিলে তাৰ নাম আছিল জিতল জিতলটো কপাৰৰ দ্বাৰা নিৰ্মিত আছিলে সেইটো মনত ৰাখি ল'ব টাংকা বুলি ক'লে চিলভাৰ ইলোট মিছে কৰিছিলে জিতল বুলি ক'লে কপাৰ ৰূপেয়া কোনে কৰিছিলে চিলভাৰ কইন আছিলে কিন্তু শ্বেৰচা চুৰীয়ে কৰিছিলে নেক্সট কুৱেশ্যন ৰাউলাৰ্ট এক্ট সত্যাগ্ৰহ হেপেণ্ড ইন হাৰ ৰাউলাৰ্ট যোনটো সত্যাগ্ৰহ বা এইটো যোনটো আইন কোনটো বছৰত কি কৰা গৈছিলে ইন্ট্ৰডিউচ কৰা গৈছিলে ৰাইট অপশ্যনটো কি হ'ব পাৰে অপশ্যন ডি নাইনটিন নাইনটিন মানে ঊনৈছশ ঊনৈছ চনতে কি কৰা গৈছিলে যোনটো ৰাউলাৰ্ট এক্ট আছিলে এইটো ভাৰতত ইণ্ট্ৰডিউচ কৰা গৈছিলে আৰু এইটো আইনক কি বুলি কয় কলা আইন বুলিও কয় সেইটো মনত ৰাখি ল'ব আৰু চাওক ঊনৈছশ পোন্ধৰ চনত মহাত্মা গান্ধী ক'ৰ পৰা আহিছিলে আফ্ৰিকাৰ পৰা ভাৰতত আহিছিলে প্ৰথমতে ঊনৈছশ ওঠৰত কি হৈছিলে আহমেদাবাদ আহমেদাবাদত কি হৈছিলে মিল ষ্ট্ৰাইক হৈছিলে সেইটো মনত ৰাখি ল'ব ঊনৈছশ ষোল্লত কি হৈছিলে হোম ৰল আন্দোলন এই গোটেইখিনি চোনবিলাক আপোনালোকে লিংক কৰি মিলাই যাব যাতে আপোনালোকে পাহৰি নাযায় যে কনফিউজ নহয় পোন্ধৰ ষোল্ল সোতৰ ওঠৰ এনেকুৱা গৈ থাকিলে আগত গৈ থাকিলে বহুত বহুত চন আপোনালোকে লিংক কৰি কৰি মিলাই পৰি থাকিব পাৰে যাতে আপোনালোকে পাহৰি নাযায় নেক্সট কুৱেশ্যন দ্য ডক্ৰেইন অফ লেপচ ৱাজ অফিচিয়েলি উইড্ৰল বাই হুইচ ভাইচ ৰয় অফ ইণ্ডিয়া আমি এটা কথাটো গম পাইছিলোঁ স্বত্ববিলোভ নীতি কোনজন ভাইচ ৰয় কি কৰিছিলে ইন্ট্ৰডিউছ কৰিছিলে সেইটো আছিলে লৰ্ড ডেৰাওচিয়ে এতিয়া ইয়াত সুধিছিলে কোনে আনুষ্ঠানিকভাৱে কি কৰিছিলে প্ৰত্যাহাৰ কৰিছিলে কিয় ব' ৰাইট অপশ্যনটো কোনজন ভাশ্ৰয় কৰিছিলে অপশ্যন এ লৰ্ড কেনিন মনত ৰাখিলোঁ বাইদেউ নেক্সট কুৱেশ্যন হু কনষ্ট্ৰাক্টেড হুমায়ুন টুম্ব ইন দিল্লী হুমায়ুনৰ যোনটো সমাধি দিল্লীত কোনে নিৰ্মাণ কৰাইছিলে কিয়ব ৰাইট অপশ্যনটো অপশ্যন ডি হাজী বেগম আৰু যদি আমি চাওঁ হাজী বেগম কাৰ পত্নী আছিলে হুমায়ুনত আছিলে আৰু যদি আমি আমাক সোধে আকবৰৰ মাতৃৰ নাম সোধে কিন্তু আকবৰৰ মাতৃ হাজী বেগম নহয় ই আছিলে হামিদা বানু বেগম নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলিং লডি লোলাৰ ৰোলাৰ ইণ্ট্ৰডিউছ দ্য গাজী ই চিকন্দৰী টু মেজাৰ দ্য লেণ্ড তলৰ কোনজন লোডী শাসকে গাজী ই চিকন্দৰী ভূমি যোখ মাফ পদ্ধতি আৰম্ভ কৰিছিলে কি হ'ব ৰাইট অপশ্যনটো শব্দৰ পৰা গম পোৱা যায় চিকন্দৰী শব্দ আছে তাত গতিকে কি হ'ব চিকন্দৰ লোডি চিকন্দৰ লোডি কাৰ পুত্ৰ আছিলে বাহালুল লোডি আৰু লডি বংশৰ শেষৰজন শাসক ইব্ৰাহিম লোডি ইব্ৰাহিম ল'ড়িয়ে বাবাৰৰ হাতত পানীপথৰ প্ৰথম যুদ্ধত কি হৈছিলে পৰাজিত হৈছিলে নেক্সট কুৱেশ্যন হু গট দ্য গীতা ট্ৰাঞ্চলেট ইন টু পাৰ্চিয়ান গীতাক কোনে পাৰ্চী ভাষালৈ অনুবাদ কৰিছিলে কিয় পৰা এটা অপশ্যনটো অপশ্যন চি দাৰাচিক চিকো দাৰাচিকো কোন আছিলে ঔৰংগজেবৰ ভাতৃ আছিলে তেওঁ কি কৰিছিলে গীতাক পাৰ্চী ভাষালৈ অনুবাদ কৰিছিলে বদায়ুনিও সুধিব পাৰে বদায়ুনিও সুধিব পাৰে যে বয় বদায়ুনে কি কৰিছিলে মহাভাৰতক কি কৰিছিলে পাৰ্চী ভাষালৈ অনুবাদ কৰিছিলে আব্দুল কাদিৰ বদায়নী নেক্সট কুৱেশ্যন হু প্ৰিজাইডেড অভাৰ নাইনটিন জিৰ' ছেভেন ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ছেচন এট চুৰাট ঊনৈছশ সাত চনৰ চুৰাটৰ যোনটো জাতীয় কংগ্ৰেছৰ অধিৱেশন আছিলে তাত কোনে সভাপতিত্ব কৰিছিলে কিয় পৰা এটা অপশ্যনটো অপশ্যন বি ৰাজবিহাৰী বোছ আৰু ইয়াতে কি হৈছিলে চুৰাট স্পীট বুলিও কয় এইটো কিয়নো জাতীয় কংগ্ৰেছত যিবোৰ ডেকা চাম আছিলে আৰু বুঢ়া চাম আছিলে তেওঁলোকৰ মাজত বিভাজন হৈছিলে ডেকা চামক কোনে প্ৰতিনিধিত্ব কৰিছিলে বাল গংগাধৰ তিলক আৰু বুঢ়া চামক গোপাল কৃষ্ণ গোখলে তাত কি হৈছিলে নৰম দল আৰু গৰম দল বুলি দুটা ভা ভা ভাগত কি হৈছিলে বিভাজিত হৈ গৈছিলে সেইটো মনত ৰাখি ল'ব আপোনালোকে নেক্সট কুৱেশ্যন হুইচ ইজ দ্য কাৰেক্ট ক্ৰনলজিকেলি এট এক্স এক্সকেবেশ্যন অফ দ্য চাইড ইন ইণ্ডাছ ভেলী চিভিলাইজেচন হিন্দু সভ্যতাৰ স্থান খননৰ কোনটো সময়ৰ কোনটো কালক্ৰম সঠিক বুলি কৈছে ইয়াত কোনটো আগতে খন্দা হৈছিলে সেইটো আমাক দিয়া আছে অপশ্যনত প্ৰথমত কি খনন কৰা হৈছিলে হৰপ্পা কিমান চনত নাইনটিন টুৱেণ্টি ওৱান মহেন যোধৰো নাইণ্টিন টুৱেণ্টি টু অপশ্যনটো আমি চাম কি হ'ব লাষ্টত তাৰপিছত লথাল কেতিয়া হৈছিলে নাইণ্টিন ফিফটি চেভেনত আৰু জান্নাদাহাৰো কিমানত হৈছিলে নাইণ্টিন থাৰ্টি ওৱানত এতিয়া আমাৰ কাৰেক্ট অপশ্যনটো কি হ'ব ক্ৰনলজিকেলি প্ৰথমত হৰপ্পা আহিব তাৰপাছত মহেন্দ্ৰোদাৰো তাৰপিছত চানদাৰু চাৰি নম্বৰ আৰু লাষ্টত লোথাল ৰাইট অপশ্যনটো কি হ'ব অপশ্যন বি নেক্সট কুৱেশ্যন হুইচ অব দা ফলৱিং ইনভলভ ইন দ্য কাকৰি ট্ৰেইন ৰবাৰেই কাকৰি ৰেল যোনটো ডকাইটি হৈছিলে তাত কোনে জড়িত আছিলে ৰাইট অপশ্যনটো কি হ'ব পাৰে অপশ্যন চি চন্দ্ৰশেখৰ আজাদ কাকৰি ৰেল যোনটো ৰবাৰী হৈছিলে কিমান চনত হৈছিলে নাইনটিন টুৱেণ্টি ফাইভত সেইটো মনত ৰাখি ল'ব আপোনালোকে নেক্সট কুৱেশ্যন আকবৰ হেল্ড হিজ ৰিলিজিয়াছ ডিচকাশ্বন ইন আকবৰে তেওঁ ধৰ্মীয় আলোচনা কৰিছিলে ক'ত কৰিছিলে ৰাইট অপশ্যনটো হ'ব অপশ্যন বি ইবাদ খানা সেইটো মনত ৰাখি ল'ব গুৰুত্বপূৰ্ণ প্ৰশ্ন সেইটো ইবাদত খানা কোনে প্ৰতিষ্ঠা কৰিছিল বুলি সোধে কোন আছিলে কোনে কৰিছিলে আকবৰে নেক্সট কুৱেশ্যন দ্য মিডিয়েবেল হিন্দু ৰুলাৰ হু ৱাজ কণ্টেম্পৰাৰী অফ আকবৰ এণ্ড টুক দ্য টাইটেল বিক্ৰমাদিত্য ৱাট আকবৰৰ সমসাময়িক আৰু বিক্ৰমাদিত্য উপাধি গ্ৰহণ কৰা মধ্যযুগীয় হিন্দু শাসকজন কোন আছিলে কি বৰাইট অপশ্যনটো অপশ্যন চি হেমচন্দ্ৰ আছিলে তেওঁক শ্বৰ্টত কি বুলি কয় হেমু বুলিও কয় তেওঁক হিন্দু ধৰ্মৰ কি হয় হিন্দুৰুলাৰ হয় যিয়ে বিক্ৰম আদিত্য টাইটেলো গ্ৰহণ কৰিছিলে আমাক যদি সুধিব পাৰে কোনজন গুপ্ত শাসকে বিক্ৰমাদিত্য উপাধি গ্ৰহণ কৰিছিল বুলি সুধিব পাৰে কোন আছিল তেওঁ চন্দ্ৰগুপ্ত দ্বিতীয় নেক্সট কুৱেশ্যন এই ভিডিঅ'টোৰ একেবাৰে শেষৰ কুৱেশ্যন এইটোৱে কুৱেশ্যন মই আপোনালোকক ক'লোঁ এতিয়া যে হুইচ গুপ্তৰ এম্পেয়াৰ ইজ নৌন এজ বিক্ৰম আদিত্য ৰাইট অপশ্যনটো জানেই কি ক'লোঁ ইয়াৰ আগৰ কুৱেশ্যনত কৈ আহিলোঁ কি হ'ব অপশ্যনটো অপশ্যন বি চন্দ্ৰগুপ্ত ছেকেণ্ড চন্দ্ৰগুপ্ত প্ৰথমৰ এটা টাইটেল আছিলে কি আছিলে মহাৰাজা ধীৰাজ সেইটো মনত ৰাখি ল'ব সমুদ্ৰগুপ্ত কি বুলি কয় ফাদাৰ অফ ইনছক্ৰিপশ্যন বুলিও কয় আজি আমি যিমান পাৰিলোঁ ত্ৰিছটাকৈ অতিকৈ গুৰুত্বপূৰ্ণ চমু প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিলোঁ পৰৱৰ্তী পৰ্যায়ত যদি আপোনালোকে এনেধৰণৰ ভিডিঅ' পাব বিচাৰে তেন্তে ডি লাৰ্ণিং আছাম ইউটিউব চেনেলটো সঘনাই ভিজিট কৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক অনেক অনেক ধন্যবাদ